হাই ফ্ৰেণ্ডছ, ৱেলকাম বেক টু গোহোম পলট্ৰি ফাৰ্মিং। আজি ডে 36 ইভিনিং ৰাতিৰ ভিডিঅ' বনাইখিনি আপোনাৰ লগত দেখুৱাব খুজিছোঁ। এইটো এইবিলাক গট্টাই সোণালী মুৰ্গী হয়, এইটো মই ফাৰ্মিং কৰি আছোঁ। আজি 36 দিন হ'ল। দানাবিলাক মই গোটেই ফুল মই থৈ দিছিলোঁ আৰু খেৰ হৈছে, এতিয়াতো আৰু প্ৰায় চলি যাব, তথাপিও যিমান পাৰে সোমাই থৈ দিব লাগিব দানাটো। আৰু পানীটো মোৰ এইটো আধা আছে, তো প্ৰব্লেম নাই, ইমান আছে ইয়াত দানাটো, তো কিবাটো আৰু পানীটো ইয়াতো আছে। ড্ৰিংকাৰ মই দুটা দিছোঁ আৰু পানীবিলাক গোটেই ফুল ফুল হৈ আছে, আৰু মোৰ যিবিলাক চব বস্তু ঠিকে আছে। চাওক মুৰ্গীটো এতিয়া ৰাতিৰ 10টা এনেকুৱাই বাজিছে, মুৰ্গীবিলাক গোটেই চব ঠিকে আছে, বৰ্তমান একো হোৱা নাই, ভগৱানৰ আশীৰ্বাদত। আৰু যিহেতুৱে মই নিজেও কষ্ট কৰিব লাগিব, ভগৱানটো থাকিবই আশীৰ্বাদ, কিন্তু আমি নিজে কষ্ট কৰি কিনি আৰু ব্ৰিডিংটো যদি ঠিকদৰে কৰোঁ তেতিয়া মুৰ্গীবিলাক চব ঠিকে থাকিব, আৰু জেগাটো যিমান পাৰে মেইনটেইন কৰিলেও হ'ল, মেইনটেইন কৰিবৰ কাৰণে। আৰু তিৰপালবিলাক ৰাতি পূৰা মাৰি দিলেই হ'ল, যিহেতু বতাহ বৰষুণ এইকেইদিন হ'বৰ বহুত চান্স আছে। তো এতিয়া বাৰিষাৰ বতৰ আহি আছে, ঠাণ্ডা বতৰতো প্ৰব্লেম, গৰম বতৰতো প্ৰব্লেম, তথাপিও গৰমত ইমান ভেজাল নাই গৰম দিনত, আৰু খালি কাৰেণ্টৰ প্ৰব্লেম হয় আৰু। আৰু মুৰ্গীবিলাক অলপ ডাঙৰ দিলেতো প্ৰব্লেম নাই, কাৰেণ্টবিলাক গেলিও যেনিবা মুৰ্গী লগৰ ডাঙৰৰ একো প্ৰব্লেম নাই, চাইডে চাইডে আৰামছে থাকে, আৰু ডান্ঠা আৰামছে বান্ধি দি দিলেই হ'ল, চ' ডান্ঠাবিলাকত উঠি উঠি থাকিব। ইয়াতো মই ব্যৱস্থাটো লাহেকৈ বনাম, যিহেতু মই ফ্লৰটো পকা বনাইছোঁ, মই ষ্টেণ্ড বনাই কিনে খোবা চেষ্টা কৰিম আৰামছে মুৰ্গীটো। বৰ্তমান চব ঠিকে আছে, এতিয়াও একো হোৱা নাই। চ' আপোনালোকে এইদৰে ফাৰ্মিং কৰি যাই থাকক। আজি ডে 36 হ'ল, আৰু মই যোৱাকালি ফল ফক্স ভেকচিনটো মাৰিব লাগিছিল, নামাৰিলেও একো নাই, যিহেতু মই এইটো চেল কৰাৰ টাৰ্গেট লৈছোঁ কম দিনত, গতিকে 70 দিনত আৰু 80 দিনত মই চেল কৰিব কিবা কৰিছোঁ, এইটো টাৰ্গেট লৈছোঁ। আৰু থৈ থাকিলেতো কাম নহ'ব, কাৰণ দানা পানী বহুত খুৱাব লাগিব, আৰু বীমাৰ কাৰণেও ৰাখিলে ৰাখিব পাৰিলে হয়, কিন্তু এনেকুৱা যদি মই বীমাৰ কাৰণে ৰাখোঁ তেতিয়া এতিয়াতো প্ৰথম নহয়, আগৰ পৰাও এনেকুৱা ফাৰ্মিং কৰি গৈ আছোঁ, চ' মুৰ্গীবিলাক এনেকুৱা ৰাখিলে লছ হয়, চ' চেল কৰাটো বহুত ভাল হয় আৰু, চ' চেল কৰিম মই ইয়াৰ কাৰণে। চ' আপোনালোকেও যদি পনীৰ কাৰণে ৰাখে পনীৰ কাৰণে ৰাখিব পাৰিব, আৰু মাংসৰ কাৰণে চেল কৰে বিল্ডিকে কৰিব পাৰিব। চ' আপোনালোকে এইদৰে ফাৰ্মিং কৰি যাই থাকিলেই হ'ল। আৰু মই মেডিচিন আজি একো দিয়া নাই, আজি কুহুমীয়া গৰম পানী, যিহেতু অলপ বতৰটো অলপ প্ৰব্লেম দিয়া আছে, কুহুমীয়া গৰম পানী দিছোঁ, প্লেন কুহুমীয়া পানী, বাছ একো নাই, মেডিচিন একো ইউজ কৰা নাই। আৰু দানাবিলাক চব অ'কে হৈ আছে, চ' দানাবিলাক আৰু সোমাই সোমাই থৈ দিব লাগিব, আৰু পানীবিলাক অ'কে আছে গোটেই, আৰু ৰুমবিলাক গোটেই ঠিকে আছে, আৰু কাৰেণ্টৰ ইমান প্ৰব্লেম দিয়া নাই এতিয়া, দিলেও আকৌ জল্দি জল্দি আহে, আৰু মুৰ্গীৰ ওপৰতবিলাক বহুত ভাল হৈছে, এইবিলাক মুৰ্গীবিলাক এতিয়া বহুত স্পীডকৈ ওপৰত লৈছে আৰু মুৰ্গীবিলাক। চ' এইদৰে আপোনালোকে ফাৰ্মিং কৰি যাই থাকক, আৰু ভালকৈ আপোনালোকে চেষ্টা কৰক ব্ৰিডিং কৰিব। থেংক ইউ ভিডিঅ'টো চোৱাৰ কাৰণে, গুড নাইট।